বিয়া পাতি লওঁ কিনা সঙ্গী গম পাব বাম্পা কাজিয়া সঞ্জয় ভয়তে আজি ৰাতি নাথাকে দুয়োজন মচিদলৈ গৈছে আৰু এইকণ সময়তে মই অকণমান ওলাই ল'বলগীয়া আছে ওলাই মেলি আপোনালোকক লগ পাই আছোঁ স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আজি যে একদম ব্লগটো এতিয়াহে আৰম্ভ কৰিছোঁ মানে বহুত লেট হ'ল আৰু লগতে সকলোলৈকে ৰঙালী বিহু বহুত বহুত উলগ যাচিলোঁ আশা ৰাখিছোঁ আপোনালোকৰ এই ৰঙালীয়ে যাতে নৱবৰ্ষই যাতে বহুত বেছি মানে সুখ কঢ়িয়াই আনে তাৰে আশা ৰাখিলোঁ ব্লগ মানে টাইট অফ কৰি দিছোঁ আৰু এতিয়া আজি বিহু বুলি অকণমান কিবা প্ৰিপেয়াৰ কৰিম বাৰু হয়া তুমি কোৱা ৰঙালী বিহু শুভেচ্ছা দিয়া সকলোকে ৰঙালী বিহু শুভেচ্ছা জনালোঁ একো নালাগে অকণমান তুমি কোৱা সকলোকে ৰঙালী বিহু শুভেচ্ছা থাকে মানে একদম আনপ্লেন আৰু এইমাত্ৰ আমাৰ চুৰি আহিছে তেতিয়া সিহঁতক কৈছোঁ আৰু মই বাৰু হ'ব বাৰু এইফালে তিল তিল মানে কালি যে তিয়াই থৈছিলোঁ কি হ'ল কিয় হাঁহি আছা গৰমত আহিছে যে ৰোজা আছে সিহঁতৰ আৰু লগতে এইফালে মানে মই হেৰি কৰিলোঁ কি কৰিলোঁ তিলখিনি কালি ভিজাই থৈছিলোঁ এতিয়া মই এইখিনি ভাজিম মানে আৰম্ভ কৰাই নাই এতিয়া তিনিটাই ভাজিবলৈ হ'ল তথাপিতো যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিম এইফালে এখন চুচৰি চুচৰি গৈছে এইখন এইফালে একদম জাপি লওঁ তাৰ পাছত আৰু আমাৰ যে বিহুৰ ব্লগ আৰম্ভ হৈ যাব চাই থাকিব দেই চাই থাকিব একদম এক্সাইটমেণ্টত আছোঁ কাৰণ অসমত থকাহেঁতেন এতিয়া কথাই বেলেগ হ'লহেঁতেন জেতুকা লগোৱাৰ পৰা আদি কৰি মাহ হালধি লগোৱাৰ পৰা একদম বেলেগ ধৰণৰ হয় এশ এবিধ শাক আমি খাওঁ কিন্তু এতিয়া সেইবোৰ নাইকিয়া ইয়াতে একোৱেই নাপায় নাপায় বুলি নহয় হালধি মই আনিব পাৰিলোহেঁতেন কিন্তু মনে নগ'ল এইটো কনচেপ্টে ভাবিলোঁ যে এযোৰ কাপোৰ পিন্ধি পেলাই মানে ব্লগটো আৰম্ভ কৰিম আৰু লগতে এটা কমেণ্টো আহিছিলে যে বা অন্তত ৰঙালী বিহুৰ দিনাখন অসমীয়া সাজযোৰ পিন্ধিবা সেই বুলিয়ে মই কাপোৰযোৰ সেই ঘৰৰ পৰা আহোঁতেই লৈ আহিছোঁ তো এইকাৰণে সেইটো প্লেন আগৰ পৰাই আছিলে যে মই পিন্ধিম বুলি কাপোৰযোৰ সেইকাৰণে ইয়াত আহি মেখেলা চাদৰ এদিনো পিন্ধা নাছিলোঁ আপোনালোকে দেখিছেনে নাই এইটো মই পিন্ধি যাব পাৰোঁ অত্যত কিন্তু মই পিন্ধা নাছিলোঁ এতিয়া বহুত গৰম লাগিছে এইডাল উল্টা উল্টা হৈ যায়গৈ গৰম বহুতখিনিয়ে লাগিছে বাৰু যিয়ে হওক গৰম গৰমকৈ কৈ থাকিলে নহ'ব কাম আছে বহুতখিনি সেইখিনি আৰম্ভ কৰোঁ এতিয়া মুঠতে আজি ইফতাৰত মই কৰিবলৈ চেষ্টা কৰিম যাতে আমি আজি মানে ইফতাৰলৈ যাতে আজি আমি দৈ চিৰা সেয়াই খাওঁ ৰুটি বনাম বাৰু তথাপিতো সেয়াই আৰু চাই এইফালে তিলখিনি অকণমানকৈ গৰমাই দিছোঁ আৰু এইফালে নাৰিকল কাটি আছে নাৰিকল কাটিবলৈ দিছোঁ এখন হাতেতো দুই তিনিটা কাম কৰিব নোৱাৰি সেইকাৰণে হাজবেণ্ডক দিছোঁ এইফালে নাৰিকলটো কাটি দিবৰ কাৰণে তেওঁ কাটিবলৈ গৈ পেলাই পিচ পিচো কৰি দিলে সুবিধাও হ'ল মোৰ কাৰণ মই মিক্সিত মাৰিম তাৰ পিছফালৰ যিটো বাকলি সেইটো উলিয়াই পেলাই আৰু মই এইফালে যিমানখিনি তিল আৰু সিমানখিনিয়ে মই গুড় লৈছোঁ গুড়ৰ একেই অৱস্থা নাই ইয়াতে কোনো ধৰণৰ অকণমান যে আলতীয়া নিচিনা গুড়টো সেইটো পোৱাই নাই নাপায় বুলিতো মই কোৱা নাই কাৰণ পায় হাজবেণ্ডে বিচাৰিয়ে নাপালে ৰত্ন দিব পৰা যি পালে সেইটোকে উঠাই আনিলে মানে একেবাৰে ঠিক নহয় গুড়খিনি মানে খুব দিগদাৰ হ'ব আৰু মই গমেই পাই আছোঁ কিন্তু তথাপিতো আল্লাহ কাগত ৰাখি কামটো কৰিবলৈ আৰম্ভ কৰিছোঁ এইফালে সিমানটো মেজাৰমেণ্টতে গুড় দি পেলাই অলপমান পানী দিছোঁ আৰু এতিয়া এইখিনি মই উতলাই থাকিম আৰু সেইকণ সময়তে মানুহজনে বেলেগ কামত লাগি গ'ল কাৰণ তেওঁলোকে ইফতাৰত মানে তেওঁলোকে ৰুটি মই বনাই দিম বাৰু ৰুটি কিন্তু হেৰি খাব চেৱৈ বনাব আমি ওপৰৰ অনৰক দিম সেইকাৰণে চেৱৈ বনাবলৈ তেওঁ মানে ৰেডি কৰি আছে আৰু এইফালে মই নাৰিকলখিনিও মই লৈ ল'লোঁ আৰু সেইকাৰণে এইফালে গুড়খিনিও মই চাই আছোঁ আৰু তেওঁ লৰাই আছে মাজে মাজে আৰু এটা কথা
মোৰ নতুন চেনেলটোত আজি মই প্ৰথমটো হিন্দী ব্লগ দিছোঁ, তাকো একদম সম্পূৰ্ণ বিহুৰ ওপৰত। প্লিজ চাবৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এইফালে গুৰখিনি হৈছেনে নাই মই অলপমান পানী তেনেকৈ গুৰখিনি দি পেলাই চাই আছোঁ, যদি লাডু বনি গৈছে মানে গম পোৱা যায়। লাড়ু বনাবলৈ মিঠৈটো হৈছে নাই, তো হৈ গৈছে, সেইকাৰণে মই ইয়াতে যিখিনি ভাজি লৈছিলোঁ সেইখিনি তিল দি দিছোঁ আৰু তাৰপিছত লৰাই আছোঁ। বহুত সময় লৰোৱাৰ পিছতো ই কোনো ধৰণৰ গোটা নবনিলে, মানে তাৰ কাৰণে মই বহুত বেছি অসুবিধা পাইছোঁ মানে। কিন্তু তথাপিতো এনেকুৱা ধৰণৰ হৈ গৈছে, কিন্তু তাত গোটা বনা নাই, মানে সেইকাৰণে মই পিছত কি কৰিলোঁ, এখন প্লেটত লৈ পেলাই বোলো এনেকৈ এনেকৈ দি যাওঁ, অট'মেটিক টান হৈ যাব নহয়, টান হৈ যোৱাৰ লগে লগে মই লাডু বনাবলৈ চেষ্টা কৰিব পাৰিম। আৰু তেনেকৈ হ'ল বাৰু, লাকিলি লাডু বনি গ'ল, কিন্তু মিঠৈটো সুবিধাজনক নোহোৱাৰ কাৰণে সেই তাত কেৰাহীখনত হোৱাই নাই লাডু। নাৰিকলৰ লাড়ু বনাম, সেইকাৰণে প্ৰায় ডেৰ কাপমান হৈছে, দেখিছে নহয়, মই জুখি পেলাই দেখাই দিছোঁ পিছত। ডেৰ কাপমান মানে নাৰিকলৰ পেষ্ট লৈছোঁ, এইখিনি বনাই লৈছিলোঁ। আৰু লগতে মানে একাপৰ জোখত ডেৰ কাপ আধা কাপ চেনি আৰু দুকাপৰ জোখত একাপ চেনি, মানে সিমানটো, যিহেতু মোৰ ডেৰ কাপ হৈছে কাৰণে আধা কাপতকৈ মই বেছি চেনি লৈছোঁ। আৰু এইখিনি ডেৰ ঘণ্টাৰ কাৰণে মই থৈ দিম, একঘণ্টা ডেৰ ঘণ্টা বা নহ'লে 20-25 মিনিটৰ কাৰণে থৈ দিব লাগিব, কাৰণ চেনিটো গোল খালেই হ'ল। আৰু এখন পূৰা চাফা কেৰাহী লাগে, তাৰ কাৰণে অকণমান ভিনেগাৰ দি পেলাই আৰু ভালকৈ একদম চাৰ্ফ অকণ চাবোন দি পেলাই পূৰা ঘঁহি আছোঁ, যাতে মানে বগা বগা লাড়ু বনাবৰ কাৰণে একদম চাফা কেৰাহী এখন লাগে, সেইকাৰণে মই পূৰা ঘঁহি আছোঁ যাতে মোৰ সুবিধা হয়। আৰু এতিয়া মোৰ কিবা কৈ আছে, কি কৈছে মানে মই এতিয়া শুনিবলৈও সময় নাই, সেইকাৰণে মই এইটো স্কিপ কৰি দিছোঁ, মানে পূৰা নাইকিয়া কৰি দিছোঁ মাতটো। একদম কেনেকুৱা ধুনীয়া চাফা হৈ গৈছে দেখিছে ন, এনেকুৱা ধৰণৰ চাফা কেৰাহী হ'ব লাগিব। এতিয়া ইয়াতে মই জুইকুৰা নলগোৱাকৈয়ে মই যিটো নাৰিকলৰ পেষ্ট আছে সেইটো দি দিছোঁ, আৰু দি পেলাই একদম ফ্লেমটো কমাই দি একদম চিমত ৰাখি পেলাই এইখিনিতে মই ভাজি থাকিম। এইখিনি পূৰা ভাজি থাকিব লাগিব একদম চিমত দি পেলাই, ই অট'মেটিক টান হ'বলৈ ধৰিব, অট'মেটিক ইয়াৰ পানী শুকাই যাব। আৰু এইকণ সময়তে মই ইলাইচি দি দিম, আপোনালোকে ইলাইচি গুড়ি দিব পাৰে, কিন্তু মোৰ তাত গুড়ি নাছিলে সেইকাৰণে মই গোটাই দিছোঁ। লৰাওঁতে এখন ভালকৈ মানে এনেকৈ বেকা হৈ হৈ যায়, মই বাৰে বাৰে সেইখিনিকে কৰি আছোঁ, বাৰে বাৰে চিধা কৰি আছোঁ, বাৰে বাৰে বেকা হৈ যায়, তাকে কৰি আছোঁ। প্ৰায় 15-20 মিনিট এইখিনি ভাজিয়ে থাকিব লাগিব, হাত এৰি দিলেই তলেদি ৰঙা হৈ যাব, জ্বলি যোৱাৰ চান্স আছে, সেইকাৰণে একদম হাত নেৰাকৈ এইখিনি পূৰা ভাজি থাকিব লাগিব, নহ'লে জ্বলি যাব। একদম সম্পূৰ্ণ 20-25 মিনিটৰ পিছত একদম ধুনীয়াকৈ লাড্ডু হ'বলৈ ধৰিছে, আপোনালোকে দেখা পাইছেনে? লাড়ু বনাবলৈ হৈছে নাই, এনেকৈ হাততে অকণমান পেষ্ট লৈ পেলাই এনেকৈ হাতেৰে যদি এনেকৈ ৰাউণ্ড কৰা হয় তেতিয়া অট'মেটিক লাড্ডুৰ শ্বেপ এটা লয়, তেনেকৈয়ে ইয়াক চেক কৰিব পাৰি। মই তেনেকৈ আপোনালোকক চেক কৰি দেখাইছোঁ। এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত লাড়ু বনাবলৈ মই আৰম্ভ কৰিম। অলপমান হাতত লৈ লৈছোঁ, আপোনালোকে ঘিউ সানি ল'ব পাৰে, কিন্তু ভাল হ'লে ঘি নাসানিলেও হৈ যায়, অট'মেটিক হয়, আৰু একদম চাওক ধুনীয়া হৈ গৈছে। এনেকৈ এতিয়া মই গোটেইখিনি বনাই লওঁ। এইফালে ৰুটি খাব, ৰুটি সেইকাৰণে মই বনাই আছোঁ আজি, তেওঁলোকৰ কাৰণে পৰঠা বনাম, ৰিফাইন অইল দি পেলাই বনাম, আপোনালোকে ঘি দিও বনাব পাৰে, তেনেকৈ মানে দিছোঁ আৰু বনাই মেলি, কাৰণ বহুত দিন তেওঁক মই পৰঠা বনাই পেলাই তেনেকৈ দিয়াই নাই, আৰু সঞ্জয়ো খাব বিচাৰিছে, সেইকাৰণে লৰালৰিকৈ বনাই দিছোঁ। আৰু এইফালে মই দোৱা শুনি আছোঁ, মানে এওঁৰ ফোনটোতে শুনি আছোঁ, মোৰ ফোনটোতে ৰেকৰ্ড কৰিছোঁ, এয়া চাওক। এনেকৈ দোৱা শুনি থাকিলেও মানে এটা দোৱা শুনিম বুলি মই এটা গাত লৈছোঁ 40 দিনৰ কাৰণে, তাকে শুনি আছোঁ, এদিনো মিছ কৰিব নোৱাৰি, সেইকাৰণে সময় নাই, এনেকৈ কৰি আছোঁ। সেইখিনি হৈ গ'ল, এতিয়া মাত্ৰ আছে দৈ চিৰা, মানে চিৰাখিনি ধুবৰ কাৰণে, সেইকাৰণে চিৰাও ইয়াতে আছে। এটা নাৰিকল বনালোঁ, এটা নাৰিকল তাৰ ভিতৰতে থাকি যায়, এওঁ একেবাৰে ক'লে যে দিগদাৰো হ'ব আৰু লগতে ৰোজাও ধৰি আছিলে, কৰিবৰ কাৰণেও সুবিধা পালে, সেইকাৰণে চিৰা অলপ ধুই দিওঁ, বেছি নুধুওঁ, অলপে ধুওঁ, সকলোখনকে খাম আৰু। এইফালে চাওক, আমাৰ একদম বিহুৰ বুলি যিখিনি মই প্ৰস্তুতি চলাইছিলোঁ সেইখিনি আলহামদুলিল্লাহ হৈ গৈছে। এইফালে নাৰিকলৰ লাড়ু, এটা নাৰিকল দি সেইকেইটাহে হৈছে, আৰু তিলৰ লাড়ু, এইফালে আমাৰ গুড় চিৰা দি ভুৱা, তাৰ লগততো দৈ দিবই লাগিব, নহ'লে আধৰুৱা হৈ থাকিব, সেয়া মানে পূৰা একদম ৰেডি কৰি আছোঁ। এইফালে মানুহজনে বনোৱা চেৱৈ, আৰু সঞ্জয়ে বনাইছে বুটৰ দাইল, আৰু লগতে সেও দুটাই মানে এটা এটা কাম কৰিছে, লগতে সিহঁতে বহুতখিনি মোক হেল্প কৰি দিয়ে। আৰু এইফালে এওঁ ফ্ৰুটছখিনিও কাটি দিলে, কাৰণ সেইখিনি কাটিবলৈ মোৰ একেবাৰে সময় নাছিল। এয়া হৈছে তাল হয়, এইটো তাল কোমল হয়, আপোনালোকৰ কমেণ্ট এটা আহিছে যে তালচনী নে টান হয়, এইফালে দেখোন কোমল, ময়ো নাজানো তাৰ ওপৰত বিশেষকৈ।
আৰু এফালে অকণমান কাট দি দিছোঁ দৈ আৰু দৈ দি পেলাই মই দৈ চিৰা আমাৰ সম্পূৰ্ণ কৰিছোঁ এইফালে আমি অনাৰকে লগতে ওপৰৰ বোৱাৰীগৰাকীকে ইফতাৰ দিম এওঁ বনোৱা চেৱৈ দিম আৰু লগতে মই বনোৱা নাৰিকলৰ লাড়ু আৰু এইফালে গোটেইখিনি কৰি লৈছোঁ এফালে একদম লগা হাতে দুজনে কৰিছোঁ তেওঁ গৈ দি আহিবগৈ তাৰপিছতে অকণমান ফ্ৰী হ'ম তাৰপিছত পেলালোঁ কাৰণ মোৰ যথেষ্ট গৰম লাগিছে একদম পিছফালটো ভিজি গৈছেগৈ থাকিব পৰা নাই আৰু অলপ পাছতে কাপোৰ ফাৰ্ষ্ট খুলি পেলাম যেন লাগিছে কাৰণ গৰমো পৰিছে গাইজ আপোনালোকৰ বিহু কেনেকুৱা গৈছে তলত কমেণ্ট কৰিব দেই আজি ৰাতি নাথাকো কালি আমাৰ দাম বাম্পা কাজিয়া সঞ্জয়ে ভয়তে আজি ৰাতি নাথাকে দিয়া কালি মানে মোৰ একদম কিবা এটা হ'ল মুখখন ফুলি আছিলে বহুত সময় ধৰি আৰু ৰাতিপুৱাহে মই মানিছোঁ বিয়া পাতি লওক কিটা চহী গম পাব পুৰা উঠিম এইটো কিয় নুঠিম অ'কে বাই আমি ইফতাৰ কৰি তাৰপিছত দেখাম হা অসমীয়া সাজযোৰ পিন্ধি আজি মোৰ প্ৰথম ইফতাৰত বহিছোঁ মনটো ভাল লাগি আছে আৰু লগতে ইফতাৰ কৰাটো আমাৰ সুন্নত হয় সেইবাবে মই ইফতাৰটো সদায় বহোঁৱেই আপোনালোকে দেখা পায়েই অৱশ্যে মোৰ ৰোজা নাই হয়তো আপোনালোকে গম নাপায় সেইকাৰণে মই জনাই দিছোঁ দুই তিনিটা ৰোজা নাৰাখোঁ তাৰপিছত ৰোজা ৰাখিবলৈ আপোনালোকে কণ্টিনিউ কৰিম এইফালে মই দোৱা কৰিলোঁ সেইখিনি মই স্কিপ কৰিলোঁ আৰু সঞ্জয়ে দোৱা কৰি আছে এইফালে আমি একদম পূৰা ধুনীয়াকৈ ইফতাৰ কৰিবলৈ লৈছোঁ সকলোৱে মিলি পেলাই কাপোৰযোৰ সলাই ল'লোঁ সেইফালে মেলি থৈ দিছোঁ মানে অলপমান ফেনৰ তলতে দিছিলোঁ কিন্তু ফেনখন অফ কৰি দিলোঁ এতিয়া বহুত সময় থাকিলে আৰু অথনি লস্কৰা খোৱাই নাই আৰু তিলৰ আৰু বহুত খালোঁ লস্কৰা এটা খাওঁ এওঁলোকক চাহত দি আহিছোঁ আৰু মই খাওঁ এতিয়া লাচি দিলে মই ভাল পাওঁ সেইকাৰণে দিছিলোঁ এবাৰ বনাই খাব এতিয়া বহুত কাঁহী বাতি আছে কাঁহী বাতিখিনি মাতি লওঁ আৰু লগতে আজিৰ ব্লগটো এনেকৈ শেষ কৰিছোঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব তেজেল আহিছোঁ বাই বাই শুভৰাত্ৰি গুড নাইট আৰু লগতে এটা কথা নৱবৰ্ষৰ আকৌ এবাৰ নৱবৰ্ষৰ বহুত বহুত ব্লগ আছিলোঁ আশা কৰিছোঁ আপোনালোকৰ ভাল হওক আৰু কুশলে থাকক